আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা সুন্দৰ ৰেচিপি মটন ডাল গোশ্ত। এবাৰ আপোনালোকে বনাই খাবচোন, খুবেই ভাল লাগে, কি ক'ম আপোনালোকক। গতিকে সদায়নো কিয় খাই থাকোঁ, নতুন নতুন ৰেচিপিৰো খাদ্যৰ সোৱাদ ল'ব লাগে। সেইকাৰণে আজি মই এয়া খাহী মাংস আনিলোঁ, অলপ ভালকৈ ধুই মেলি লৈছোঁ, ইয়াৰ পৰা লেতেৰাবোৰ আঁতৰাই লৈছোঁ। আৰু এটা আজি নতুন ৰেচিপি ৰান্ধিম, আৰু সেইকাৰণে অকণমান ভিডিঅ'ৰ আকাৰে আপোনালোকক শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। গতিকে শেষলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এয়া কেৰাহী গৰম হৈ গ'ল, তেল দি দিলোঁ। এতিয়া তেল যিহেতু খাহী মাংসৰ হয়, তেল ইমান বেছি নিদিলেও হয়। তেলখিনি গৰম হওক। আৰু এইফালে মই ৰেডি কৰি দেখিছেনে, বুট দালি একোৱা নহয়, এক পোৱাতকৈ কম হ'ব। অলপ সময় তিয়াই ৰাখি দিছোঁ। আৰু এটা কুকাৰ লৈ দেখিছে, সৰু এটা কুকাৰ ল'লোঁ। ইয়াত বুট দালিখিনি দি দিলোঁ। ইয়াত এতিয়া প্ৰয়োজন হ'লে অকণমান নিমখ আৰু হালধি দি দিম, আৰু একবাৰ গেছত উঠাই এটা চিটি মাৰি দিম। এইফালে তেল যিহেতু গৰম হৈ গ'ল, এতিয়া মই ভালকৈ 5টা পিঁয়াজ, ডাঙৰ ডাঙৰ পিঁয়াজ কাটি লৈছোঁ, আৰু দেখিছে নহয়, দি দিলোঁ। আৰু এই পিঁয়াজখিনি দি ভালদৰে লৰাই অকণমান সময় সিজিবলৈ দিম। আপোনালোকে লক্ষ্য কৰি থাকিব, এতিয়া মই কেৱল পিঁয়াজহে দিছোঁ, দেখিছে নহয় আপোনালোকে। এয়া দেখিছে, অলপ সময় সিজিবলৈ দিলোঁ। এতিয়া ইয়াত প্ৰয়োজন অনুসৰি নিমখ দিছোঁ, দেখিছে নহয়। নিমখখিনি পোনপ্ৰথমে আপোনালোকে কমাই দিব, কাৰণ নিমখটো কম হ'লে দিব পাৰি, বেছি হ'লেতো কমাব নোৱাৰি। এতিয়া হালধি দিলোঁ, দেখিছে। পুনৰ মই আকৌ ঢাকন দি অকণমান সময় সিজিবলৈ দিম। তাৰ আগতে এয়া দেখিছে নহয়, আদা নহৰু পেষ্টটো দি দিলোঁ, আৰু ধুনীয়াকৈ হেতাখনেৰে লৰাই দিলোঁ। এতিয়াহে মই অকণমান সময় সিজিবলৈ দিম। আপোনালোকে চাগে আমনিয়ে পাইছে, ধুনীয়াকৈ শব্দটো মই বাৰে বাৰে ব্যৱহাৰ কৰোঁ। সেইকাৰণে দেখিছে নহয়, এয়া দিলোঁ, ঢাকনখনে ঢাকি দিলোঁ। পুনৰ অলপ সময় সিজাৰ পাছত এয়া দেখিছে, পিঁয়াজ এতিয়াও যথেষ্টখিনি সময় সিজিবলৈ বাকী আছে। যিহেতু গেছটো অকণমান চিমত দি আৰু অকণমান সময় ভাজি ল'ম। এয়া দেখিছে, আৰু অকণমান সময় ভাজা, কিন্তু তাৰ আগতে মই দেখিছে তেজপাতকেইটা দি দিছোঁ। দেখিলে নহয়, আগতে মই মাংস বনাওঁতে তেজপাতকেইটা সদায় তেলত প্ৰথমে দিওঁ, কিন্তু ইয়াত দেখিলে নহয়, পিঁয়াজখিনি ভজাৰ পাছতহে দিলোঁ। আপোনালোকে লক্ষ্য কৰি থাকিব কেতিয়া কি দিছোঁ মই। এতিয়া ধুনীয়াকৈ ঢাকনখন দি আৰু অকণমান সময় সিজিবলৈ বাট চাম। এতিয়া ঢাকনখন উঠালোঁ, দেখিছে পিঁয়াজ অলপ অলপকৈ তলত লাগি ধৰিছে। এতিয়া মই লাহে কৰি যিখিনি খাহী মাংস ধুই থৈছিলোঁ, এয়া দেখিছে, হাতেৰে অলপ অলপকৈ ইয়াত দি দিছোঁ। এতিয়ালৈকে মছলা একো ব্যৱহাৰ কৰা নাই, আপোনালোকে দেখিছে নহয়। হালধি আৰু নিমখৰ বাহিৰে একোৱেই দিয়া নাই, দেখিছে। এতিয়া ভালদৰে হেতাখনে লৰাই দিম, আকৌ অলপ সময় সিজিবলৈ দিম। এয়া দেখিছে, হেতাখনে ভালদৰে লৰাই দিছোঁ। ধৰিবলৈ অকণমান অসুবিধা হৈছে। এতিয়া দেখিছে, খাহী মাংসখিনিৰ পৰা সম্পূৰ্ণৰূপে পানীখিনি ছেপাৰেট হৈ গৈছে, দেখিছেনে। সম্পূৰ্ণৰূপে পানীখিনি ওলাই গ'ল। এতিয়া মই ইয়াত মছলা দিছোঁ। মছলাত একো ব্যৱহাৰ কৰা, আপোনালোকে দেখিছে নহয়, ধনিয়া, জিৰা আৰু ঘৰত নিজেই বনোৱা শুকান জলকীয়া গুড়ি দিছোঁ, আৰু মিট মছলা একেলগতে দি দিছোঁ, দেখিছে নহয়। আগতে মই যিমানবাৰ মাংস বনাইছোঁ বা কি কৰিছোঁ, আপোনালোকে দেখিছে, সদায় মছলাখিনি আগত ভাজি লওঁ, কিন্তু ইয়াত দেখিছে নহয়, মাংসখিনিৰ পৰা সম্পূৰ্ণৰূপে পানীখিনি ওলোৱা পাছতহে মই মছলাখিনি ব্যৱহাৰ কৰিছোঁ। এতিয়া ভালদৰে লৰাই দিম, লৰাই লৈ অলপ সময় ঢাকনখন দি আকৌ সিজিবলৈ দিম। জুইটো ইমান বেছিকৈ দিব নালাগে, তলত লাগি আহিব। এটা মিডিয়াম ফ্লেমত দি পিনি অলপ সময় এনেদৰে সিজিবলৈ দিম। এয়া অলপ সময় সিজাৰ পাছত দেখিছে নহয়, 4 টুকুৰা মই অমিতা কাটি দি দিলোঁ, আৰু 2টা কেঁচা জলকীয়া দি দিছোঁ, দেখিছে। আৰু ইয়াৰ লগতে দেখিছে অলপ ধনিয়া পাত কাটি দি দিলোঁ। এয়া দেখিছে নহয়, মান ধনিয়াৰ পাত হয়, কাটি ধুনীয়াকৈ দি দিলোঁ। এতিয়া ঢাকনখন দি দিলোঁ, আৰু অলপ সময় সিজালৈ বাট চাম। এয়া অলপ সময় পাছত ঢাকন উঠালোঁ। অমিতা যিহেতু অতি সোনকালে সিজি যায়, এতিয়া ধুনীয়াকৈ হেতাখনে লৰাই দিম। এয়া দেখিছে, জুইটো অলপ বেছি হোৱাৰ কাৰণে অলপ তলৰ পৰা লাগি আহিছে, সেইকাৰণে মই
গেছটো অকণমান কমাই দিলোঁ আৰু এনেদৰে ভালদৰে মিক্স কৰি আকৌ অলপ সময় সিজিবলৈ দিম। এয়া দেখিছে অলপ সময় সিজিবলৈ দিয়াৰ পাছত আমাৰ দেখিছে নহয় মাংসৰ কালাৰ পূৰা উঠি গৈছে, অমিতাৰ প্ৰায় চিন নোহোৱাই হৈ গৈছে, পূৰা সিজি গ'ল ভালকৈ। এতিয়া আকৌ মই ঢাকনখন দি আৰু অলপ সময় একেবাৰে ল' ফ্লেমত জুইটো দি ৰাখি দিলোঁ আৰু তাৰ পাছত দেখিছে এয়া হৈয়ে গ'ল বুলি ক'ব পাৰি। এতিয়া মই ইয়াত অকণমান পানী এড কৰিলোঁ, দেখিছে নহয় পানী এড কৰিছোঁ। ইমান কমকৈও দিলে নহ'ব, অকণমান পানী দিব লাগিব আৰু একদম ভালকৈ জুইটো বেছিকৈ দি উতলটো অলপ বেছিকৈ অহালৈ বাট চাম। আৰু এতিয়া ধুনীয়াকৈ ঢাকনখন দি আকৌ মই অলপ সময় সিজিবলৈ দিলোঁ। এনেদৰে 5 মিনিটমান সিজাৰ পাছত এয়া দেখিলে নহয়, যিহেতু খাহী মাংস হয় কুকাৰত নিদিলে ভাল নালাগিব, সেইকাৰণে মই এতিয়া গেছটো অফ কৰি দিলোঁ। গেছটো অফ কৰি এইফালে দেখিছে অন্য এটা কুকাৰ লৈছোঁ আৰু ইয়ালৈ মই মাংসখিনি আনলোড কৰিছোঁ, দেখিছে নহয় অলপ অলপকৈ মাংসখিনি আনলোড কৰিছোঁ। এয়া দেখিছে নহয় জোলখিনিও ইয়াতে ঢালি দিছোঁ আৰু মাংসখিনি দিয়াৰ পাছত এয়া দেখিছে নহয় বুট দালিখিনি মই এটা চিটি দি থৈছিলোঁ আৰু দালিখিনি ইয়াত দি দিলোঁ, দেখিছে নহয় দালিখিনি দি দিলোঁ। এতিয়া সাঁফৰখন লগাই গেছত উঠাই দিম, গেছত উঠাই 2টা চিটি মাৰি দিম। এয়া দেখিছে ধুনীয়াকৈ ঢাকনখন লগাই গেছত উঠাই অকল 2টা চিটি মাৰিব, কাৰণ বেছি চিটি দিলে সিজাব। ইয়াক ঢাকন লগালোঁ, মই ধুনীয়াকৈ গেছত উঠাই দিওঁ। এতিয়া এয়া গেছত উঠোৱাৰ পাছত 2টা চিটি দিলে আৰু অফ কৰিলোঁ। এতিয়া চিটি যোৱাৰ পাছত আপোনালোকে দেখিলে নহয় মাংস কালাৰ চক আৰু দেখিছে নহয় বুট দালি এটা এটা হৈ আছে। এতিয়া আমাৰ কৰিবলগীয়া কাম হ'ল, এয়া দেখিছে নহয় এই হেতাখন উঠাই ল'লোঁ গেছত আৰু অলপ তেল দিলোঁ। এয়া দেখিছে গেছত তেল দিছোঁ আৰু এই তেলখিনিত আপোনালোকে লাল মিৰ্চি গুড়িও দিব পাৰে, মই লাল মিৰ্চি গুড়ি নিদিওঁ। ইয়াত নৰসিংহ পাত কেইটামান দিম আৰু ধুনীয়াকৈ এই যে বনাই লোৱা মাংসখিনি ভালকৈ তেল মাৰি দিম। এতিয়া দেখিছে এয়া ভালকৈ ইয়াত তেল মাৰি দিছোঁ। এতিয়া চাওক মাংস কালাৰ চাওক, একোৱে দিয়া নাই, এনেকুৱা টেষ্টি হয় নহয় আপোনালোকে একবাৰ খাই চাব। আৰু এখন ডাঙৰ চামুচেৰে 1 চামুচ ঘৰৰে ঘিউ দি দিলোঁ, ঘৰতে বনোৱা ঘিউ আছিলে যিহেতু দি দিলোঁ। ইয়াৰ অকণমান গৰম মছলা দি দিলোঁ আৰু হেতাখনেৰে ভালদৰে মিক্স কৰি দিম। আৰু আজিৰ আমাৰ স্পেচিয়েল ৰেচিপি মাটন ডাল গোশ্ত ৰেডি হৈ গ'ল। এতিয়া আপোনালোকক মই ইয়াৰ ফাইনেল লুকটো দেখাবলৈ গৈ আছোঁ। এতিয়া দেখিছে এইফালে এটা বাতি ৰেডি কৰি ৰাখিছোঁ আৰু ইয়াত মই ধুনীয়াকৈ হেতাৰে বাঢ়িছোঁ। এয়া দেখিছে নহয়, আপোনালোকে এনেকৈ বনাই খাই চাবচোন, খাই পাছত ক'ব টেষ্ট কেনেকুৱা লাগিলে। আচলতে মই ক'লেতো আপোনালোকে খোৱাৰ টেষ্টটো গম নাপায়, এবাৰ আপোনালোকে মই বনোৱাৰ দৰে ৰান্ধি চাব। একো নাই একেবাৰে সামান্য, একেবাৰে ইজি হয়। এয়া দেখিছে ফাইনেলি আমাৰ মাটন ডাল গোশ্ত ৰেডি। ভিডিঅ'টো কেনেকুৱা পালে, যদি ভাল পালে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব, যাতে ভৱিষ্যতে আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সোনকালে লাভ কৰিব পাৰে। গতিকে অন্য এটা ভিডিঅ' লৈ আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। বাই বাই।